যোৰহাটৰ পৰিবেশ অনন্য সদায় যেতিয়া মহালয়া বুলিলে যোৰহাটৰ মহালয়া সদায় অনন্য ৰাজ্যৰ ভিতৰত অভিনব আৰু দেখা যায় 12টা বজাৰ পিছৰ পৰা ৰাইজ ঘূৰি আছে গণেশ দেখো সমগ্ৰ পৰিবেশ যোৰহাটৰ যি মূল হিতপন্ন স্বৰূপ গৰালি গৰালি যেনেকৈ দেখা গৈছে 12 বজাৰ পিছৰ পৰা কণ কণ কেঁচুৱা লৈ এনেধৰণৰ লোক আছে গণেশে প্ৰথমতে দেখুৱাইছে এজন কণ মানে কেঁচুৱা লৈ এজন লোক ওলাই আহিছে প্ৰথমতে দেখুৱাইছে কণ মানে কেঁচুৱা লৈ সকলোৱে বিশ্বাস কৰে যে আজি দেৱী দুৰ্গাৰ লগতে মা দুৰ্গাৰ লগতে সকলো দেৱ দেৱী স্বৰ্গৰ পৰা নামি আহে মৰ্তলৈকে আৰু এই সুবাস পাব লাগে বুলি কয় আপুনি একদম কণমানি কেঁচুৱালৈ আহিছে প্ৰথমতে আপোনাক বিচাৰিছোঁ কণমানি কেঁচুৱালৈ কিয় ওলাই আহে ৰাতিপুৱা আহিলে মানে মাতাৰ দৰ্শন হ'ব বুলি আৰু ওলাই আহোঁ আমি কেঁচুৱা বয়স কিমান 11 মাহ হৈছে মানে এইটো ওলাই আগৰ পৰা আহে আৰু আগৰ পৰা আহোঁ আমি মানে এটা বিশ্বাস কৰে হয় বিশ্বাস মানে এটা আগৰ পৰা আমাৰ দেউতা মাকে কৈ আছিলে সেইকাৰণে ওলাব লাগে সেইকাৰণে ওলাই আছোগৈ এবাৰ সামগ্ৰিক পৰিৱেশ দেখুৱাব ইতিমধ্যে চন্দীপাঠ আৰম্ভ হৈছে যিহেতু যোৰহাটৰ টাউন ষ্টেচন দুৰ্গা পূজা সমিতিয়ে প্ৰত্যেক বছৰে চন্দীপাঠ আৰম্ভ কৰে চন্দীপাঠ ইতিমধ্যে আৰম্ভ হৈছে তেওঁলোকৰ বিভিন্ন ইয়াতে নৃত্য আছে চন্দীপাঠৰ যি ভংগীমা আছে সকলোখিনি দেখুৱাব কিন্তু যোৰহাটৰ গৰালি পৰিৱেশ অনন্য অভিনৱ হয় যিহেতু বহুতে এই আজি দিনটোৰ মহাত্মা বুজি নাপায় বা তেওঁলোকে লোকবিশ্বাসক বুজি নাপায় যদিও কিছুমানে বিশ্বাস কৰে ওলাই অহা এটা পৰম্পৰা সৃষ্টি হৈছে যিহেতু পুৱাতে ওলাই অহা এটা পৰম্পৰা হ'লে বৈজ্ঞানিকভাৱেও ভাল যে পুৱাতে ওলাব লাগে পুৱাৰ এই পৰিৱেশ ভাল কিন্তু বহুতে বিশ্বাস কৰে যে দেৱী দুৰ্গাৰ লগতে সকলো দেৱ দেৱীৰ আজি স্বৰ্গৰ পৰা মৰ্তলৈকে আগমন হয় তেওঁলোকৰ এই আগমনৰ সময়ত সংস্পৰ্শ পায় বুলি বিশ্বাস কৰে আৰু যাৰ বাবে সকলো লোক ওলাই আহে আৰু যোৰহাটৰ যেনিয়ে চোৱা যায় মূল হৈছে গৰালি আৰু গৰালি কেন্দ্ৰিক পূজা যোৰহাটত সৃষ্টি যোৰহাটত পূৰ্বৰ পৰা হৈ আহিছে কিন্তু যোৰহাটৰ যিখিনি স্থায়ী পূজা মণ্ডপ আছে যোৰহাটৰ তৰাণ পূজা মন্দিৰ কওক সভাবন্ধা পূজা মন্দিৰ কওক যোৰহাটৰ বিভিন্ন পূজা মণ্ডপত স্থায়ীভাৱে পূজা মণ্ডপ তেওঁলোকে জাক ধমকিতাৰ পৰিৱৰ্তে তেওঁলোকে পূজা মণ্ডপত যি তেওঁলোকৰ পুৰাতন পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি আহিছে কিন্তু গৰালি পূজা বুলিলে চমকৰ সৃষ্টি হয় আৰু এই মুহূৰ্তত যোৰহাটৰ যি টাউন ষ্টেচন পূজা মন্দিৰ তেওঁলোকে এবাৰ মহাজয় জয়ন্তী উদযাপন কৰিব তেওঁলোকৰ এই মুহূৰ্তত চন্দীপাঠৰ পৰম্পৰা আৰম্ভ হৈছে পূৰ্বৰ পৰা তেওঁলোকে এই পৰম্পৰা ৰক্ষা কৰি আহিছে আমি এই মুহূৰ্তত দেখুৱাইছোঁ যে যোৰহাটৰ যি টাউন ষ্টেচন পূজা মন্দিৰ তেওঁলোকৰ যি চন্দীপাঠ সেই চন্দীপাঠৰ পৰম্পৰা তেওঁলোকে পূৰ্বৰ পৰা কৰি আহিছে আৰু এইবাৰো তেওঁলোকে চন্দীপাঠ আৰম্ভ কৰিছে আমি পোনে পোনে এইবাৰ তেওঁলোকৰ চন্দীপাঠৰ মাজলৈ আগবাঢ়িবলৈ বিচাৰিছোঁ পূৰ্বৰে পৰা আপোনালোকে টাউন ষ্টেচন পূজা মন্দিৰে চন্দীপাঠ কৰে এই পৰম্পৰা ৰাখি আহিছে এইবাৰ আপোনালোকৰ মহাজয় জয়ন্তী আয়োজন কেনেকৈ এবাৰ এবাৰ আমাৰ আয়োজন খুব ধুনীয়াকৈ চলি আছে আমাৰ মহাজয় জয়ন্তীৰ আমাৰ সামৰণি অনুষ্ঠান আমি এবাৰ দুৰ্গা পূজাৰ মাধ্যমে অনুষ্ঠান কৰি আছোঁ